মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে বাৰু ৰাস্তাৰ কাষৰ এই শাৰী শাৰী ঘৰবিলাকত সোমাই পাইছানে? আহাচোন আজি আমি এই ঘৰবিলাকত কি হয় তাকে চাওঁ। চোৱাচোন এই ঘৰবিলাকত শাৰী শাৰী বস্তু সজাই থৈছে। তেওঁ ইয়াত বস্তু কিনিব আহিছে, তেওঁ এজন ক্ৰেতা। এই মানুহজনে বস্তু বিক্ৰী কৰে, তেওঁ এজন হ'ল বিক্ৰেতা বা দোকান। মুদ্ৰাৰ বিনিময়ত ক্ৰেতা আৰু বিক্ৰেতাৰ মাজত হোৱা বেচা কিনা প্ৰক্ৰিয়াটোক বাণিজ্য বোলে। এনে বাণিজ্য যি স্থানত সংঘটিত হয় সেই স্থানক বজাৰ বোলা হয়। এই বিক্ৰেতাজনে এটা স্থায়ী গৃহত প্ৰতিদিনে বস্তু বিক্ৰী কৰে, সেয়েহে তেওঁ বজাৰখন হ'ল স্থায়ী বজাৰ। আনহাতে তেওঁ বস্তুবোৰ এপদ দুপদকৈ বিক্ৰী কৰে, সেইবাবে সেইখন হ'ল এখন খুচুৰা বজাৰ। এইবাৰ আমি তোমালোকক আন এখন বজাৰলৈ লৈ যাব বিচাৰিছোঁ। বজাৰখন ভালকৈ চাবাচোন। আমি আগতে দেখাৰ দৰে এইখন বজাৰত কিন্তু কোনো নিৰ্দিষ্ট গৃহ নাই, সেয়েহে এইখন এখন অস্থায়ী বজাৰ। এনে বজাৰত প্ৰতিদিনে বিভিন্ন স্থানৰ পৰা মানুহে বস্তু বিক্ৰী কৰিবলৈ আহে, সেয়েহে এইখন হ'ল এখন অস্থায়ী দৈনিক বজাৰ। এনে অস্থায়ী বজাৰত সাধাৰণতে খুচুৰা দৰত বস্তু বিক্ৰী কৰা হয়, আৰু এই বজাৰত বস্তুৰ যোগান, ক্ৰেতা বিক্ৰেতাৰ উপস্থিতি, বতৰ সময় আদিৰ ওপৰত নিৰ্ভৰ কৰি দাম সততে সলনি হ'ব পাৰে। এইবাৰ এই বজাৰখন চোৱাচোন। ইয়াত সকলো বস্তু একমুঠে সৰহকৈ বিক্ৰী কৰা হয়। এই বজাৰক পাইকাৰী বজাৰ বুলি কোৱা হয়। এই বজাৰৰ পৰা খুচুৰা বেপাৰীসকলে বস্তু কিনি নি তেওঁলোকৰ দোকানত বিক্ৰী কৰে। এই বজাৰৰ দামক পাইকাৰী দৰ বোলা হয়, যি খুচুৰা দৰতকৈ কম হয়। এইবাৰ আমি যিখন বজাৰত সোমাইছোঁ, সেই বজাৰখন সপ্তাহৰ কোনো এক নিৰ্দিষ্ট দিনতে হয়, সেয়েহে এই বজাৰখনক সাপ্তাহিক বজাৰ বুলি কোৱা হয়। ই এখন অস্থায়ী বজাৰ। এইবাৰ আমি আহি এখন খুব আধুনিক বজাৰত সোমাইছোঁ। ইয়াক শ্বপিং মল বুলি কোৱা হয়। এনে বজাৰত বিভিন্ন সামগ্ৰী একে স্থানতে সজাই ৰখা হয় আৰু গ্ৰাহকে নিজৰ ইচ্ছামতে বস্তুবিলাক বাছনি কৰি ল'ব পাৰে। এইবাৰ তোমালোকৰ সন্মুখত এইখন এখন হ'ল অনলাইন বজাৰ। এই বজাৰখন কোনো নিৰ্দিষ্ট স্থানত নাথাকে। ক্ৰেতা বা বিক্ৰেতাৰ মাজত সম্পৰ্ক ইণ্টাৰনেটৰ যোগেদি হয়। গ্ৰাহকে পচন্দ কৰা বস্তু ইণ্টাৰনেটৰ যোগেদি বিক্ৰেতাজনক তেওঁ নিৰ্দিষ্ট স্থানলৈ পঠাবলৈ আদেশ দিব পাৰে আৰু নিৰ্দিষ্ট মূল্য বেংকৰ যোগেদি পৰিশোধ কৰিব পাৰি। এই বজাৰখনক আমি চকুৰে দেখা নাপাওঁ কাৰণে ইয়াক ভাৰ্চুৱেল বজাৰ বুলিও কোৱা হয়। আজিৰ যুগত আমাজন, ফ্লিপকাৰ্ট, স্নেপডিল, পে'টিএম আদিৰ দৰে জনপ্ৰিয় বহুতো অনলাইন মাৰ্কেট আহি পৰিছে। এনে বজাৰ পাইকাৰী বা খুচুৰা দুয়ো ধৰণৰ হ'ব পাৰে। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে নিশ্চয় বজাৰ সম্পৰ্কে আজি কিছু তথ্য লাভ কৰিলে। এইখিনিতে তোমালোকক অন্য এটা কথা জনাওঁ। তোমালোকে যেতিয়া বজাৰত কোনো বস্তু ক্ৰয় বা বিক্ৰয় কৰিবা, সদায় ৰচিদ ব্যৱহাৰ কৰিবা। ৰচিদত বস্তুৰ পৰিমাণ, বস্তুৰ প্ৰকাৰ, ইয়াৰ মূল্য আৰু সংযোজিত কৰসমূহৰ বিষয়ে উল্লেখ থাকে।